নমস্কাৰ বিন শইকীয়া ইউটিউব চেনেললৈ আপোনালোক সকলোকে আন্তৰিক অভিনন্দন জনায় মই অন্য এটি ভিডিঅ' মই আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ এই ভিডিঅ'টি মোৰ নামৰ লগত জড়িত নহয় তথাপিতো আমাৰ হৰি নাম ধৰ্মৰ লগতে জড়িত যিহেতু বৰ্তমান শিক্ষা ব্যৱস্থাত বা বৰ্তমান আধুনিক বৈজ্ঞানিক যুগত আমাৰ মেডিটেশ্যনৰ যিটো বিষয় মেডিটেশ্যনৰ বিষয়টোৱে অৰ্থাৎ ধ্যানৰ বিষয়টোৱে অধিক গুৰুত্ব লাভ কৰিছে বিভিন্ন সংস্থা বহিঃৰাজ্যৰ ধৰ্মগুৰু বা আন্তঃৰাষ্ট্ৰীয় ধৰ্মগুৰুসকলে মেডিটেশ্যন বা ধ্যানৰ ওপৰত আজি বহুত বছৰ ধৰি মানৱ জাতিক ধ্যানৰ সম্পৰ্কে জ্ঞান দি মানুহক উপকৃত কৰিছে আপোনালোকে মেডিটেশ্যন বা ধ্যান কি কাৰণে লাগে এতিয়াতো নজনা মানুহ কোনো নাই য়োগা যেতিয়াৰ পৰা আমাৰ ভাৰতৰ সৰ্বব্যাপী হ'ব বুলি ধৰিছে আৰম্ভ কৰিছে সাৰ্বজনীন হ'ব বুলি তেতিয়াৰ পৰা হয়তো বহুতে জানে ধ্যান বা মেডিটেশ্যন আমাক মানৱ জাতিক কিয় লাগে বৰ্তমান আপোনালোকে দেখিছে মানসিক ভাৰসাম্য হেৰুৱা বা মানসিক সন্তুলন মানসিক ক্ষমতা ৰাখিব নোৱাৰা মানৱ মানৱ জাতি এটা প্ৰধান সমস্যা হৈছে আমাৰ অনেক সমস্যাই জুমুদি ধৰিছে আমি কোনটো আগত কৰিম কোনটো পিছত কৰিম দুধুৰ মধুৰ অৱস্থা মানুহৰ বি বিভিন্ন বিপদ আপদৰ সময়ত আমাৰ এই ধ্যান বা মেডিটেশ্যনে বিভিন্ন ধৰণৰ সহায় কৰে ছাত্ৰ ছাত্ৰীসকলক স্মৰণৰ বাবে মনত ৰখা শক্তি বৃদ্ধিৰ কাৰণে মানসিক শক্তিৰ প্ৰবল কৰিবৰ কাৰণে বিভিন্ন কাৰণত আমাৰ মেডিটেশ্যন খুব প্ৰয়োজন হৈছে আপোনালোকে সকলোৱে জানিছে আমাৰ সুস্বাস্থ্য বাবে আমাৰ দীৰ্ঘায়ুৰ বাবে আমাৰ ধ্যান বা মেডিটেশ্যন অতিতকৈ জৰুৰী হৈছে আপোনালোকে দেখিছে বিভিন্ন ধৰ্মগুৰুসকলে আমাৰ ভাৰতবৰ্ষৰ বা অসমৰ বাহিৰৰ বা অসমৰ ভিতৰৰ বিভিন্ন ধৰ্মগুৰুসকলে কি কৰে ধ্যানৰ ওপৰত মেডিটেশ্যন কেনেকৈ কৰিব লাগে তাৰ ওপৰত বিভিন্ন ছ'চিয়েল মিডিয়াৰ জৰিয়তে বা ই বিভিন্ন মাধ্যমৰ জৰিয়তে সভা সমিতি পাতি মেডিটেশ্যনৰ ওপৰত এক প্ৰশিক্ষণ দিয়া হয় তাত আজিকালি ছাত্ৰ ছাত্ৰীসকলে ক'ৰ্চ কৰা হয় বিভিন্ন বিদ্যালয় মহাবিদ্যালয় কি কৰে ও ওম শান্তি বিদ্যাভাৰতীৰ নিচিনা মেডিটেশ্যনৰ সংস্থাবিলাকে আহি পিনি আজিকালি কি কৰে মেডিটেশ্যনৰ ওপৰত ক্লাছ দিয়ে যি যাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক মানসিক শক্তি বৃদ্ধি কৰিব পাৰি তেওঁলোকে যাতে মানসিক সন্তুলনটো ৰাখিব পাৰে মানসিক সমস্যাৰ পৰা আঁতৰি থাকিব পাৰে বিভিন্ন সমস্যাই যাতে তেওঁলোকক কোনো ক্ষতি কৰিব নোৱাৰে ইত্যাদি বিভিন্ন কাৰণত আমাক মা মেডিটেশ্যনটো খুব প্ৰয়োজন হৈছে আপোনালোকে বিভিন্ন ধৰ্মগুৰুসকলৰ আপোনালোকে ইউটিউব চালে আপোনালোকে দেখিব যে মেডিটেশ্যনৰ ওপৰত বিৰাট এখন সমাজ আমাৰ বহি ৰাষ্ট্ৰবিলাকতো ফৰেন কাণ্ট্ৰিবিলাকতো কি কয় বহুত হাজাৰ হাজাৰ মানুহে মেডিটেশ্যনৰ ওপৰত ক্লাছ কৰে নহয়নে দেখিছে আপোনালোকে কিন্তু ইমান জনপ্ৰিয় এটা মেডিটেশ্যন বা ধ্যান পৃথিৱীৰ বিখ্যাত এটা ধ্যান যিটো নেকি মান মনৰ এটা শক্তি বৃদ্ধি কৰে মানে মানসিক স্বাস্থ্য প্ৰদান কৰে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা কৃ দীক্ষা সকলো ক্ষেত্ৰতে নিজৰ স্বাস্থ্যৰ কাৰণে মেডিটেশ্যনত সহায় কৰিব সকলোৱে জানিছে কিন্তু আপোনালোকে জানেনে আমাৰ হৰিনাম ধৰ্মত মেডিটেশ্যন নাই নেকি আমাৰ ধ্যানৰ ব্যৱস্থা নাই নেকি আমাৰ গুৰু দুজনে আমাক ধ্যানৰ বিষয়ে একো জ্ঞান দিয়া নে নেকি ইমান ধৰ্মগুৰুসকলে ইমান ধৰ্মত যেন মেডিটেশ্যনৰ ব্যৱস্থাটো আছে মানসিক এই শক্তি বৃদ্ধি কৰা মানসিক আত্মসন্তুষ্টিৰ বাবে মানসিক শক্তি প্ৰবল কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ মেডিটেশ্যন বা ধ্যান আমাৰ হৰিনাম ধৰ্মত শংকৰদেৱে প্ৰচাৰ কৰা এক শৰণ হৰিনাম ধৰ্মত নাই নেকি আছে কিন্তু আমি তাক বিচাৰি পাব লাগিব আজি এতিয়া আৰু গুৰুজনাৰ জন্ম জয়ন্তীলৈ আৰু কেইদিনমান আছে মানে পাঁচশ চৌসত্তৰতম জন্ম জয়ন্তী আহিব হৈছে কিন্তু গুৰুজনাৰ এই মেডিটেশ্যন কিন্তু প্ৰচাৰ নহ'ল আপোনালোকে চাব মাত্ৰ দুটা অধ্যায় গুৰুজনাই কীৰ্তনত উল্লেখ কৰি গৈছে ধ্যান বৰ্ণন আপোনালোকে হনুমান চালিচা পঢ়ে লক্ষী চৰিত্ৰ জেপৰ লৈ ফুৰাই নাৰায়ণ কৱচ লৈ ফুৰায় কিন্তু আমাৰ ধ্যান বৰ্ণনৰ এই দুইটি অধ্যায় যদি ছপাৰ ওপৰত কোনোবাই প্ৰচাৰ কৰে হয়তো মানুহে পকেটত লৈ ফুৰিব পাৰিব কেতিয়াবা এই ধ্যানৰ সম্পৰ্কত অকণমান চাই ধ্যান কৰিব পাৰিব কিন্তু ধ্যান বৰ্ণনৰ এই যদি অধ্যায় দুয়োটি মাত্ৰ দুইটি অধ্যায় আছে ধ্যান বৰ্ণনৰ এই দুইটি অধ্যায়তে গুৰুজনে সমস্তখিনি মেডিটেশ্যন আমাক দি গৈছে প্ৰথম অৱস্থাত আপোনালোকে ধ্যান বন্দন মেডিটেশ্যন কৰোঁতে গুৰুজনে আৰ্হি মতে কৰিলে বহুত সময় লাগিব যেতিয়া যদি অভ্যাস কৰে আপুনি এক অ নিমিষ গুৰুজনাই কৈছে এক অ নিমিষতে আপোনাৰ ধ্যান আপোনাৰ ৰূপ আহি আপোনাৰ সন্মুখত সাজিৰ হ'বহি আপোনালোকে নামঘৰত চাকি জ্বলাওঁতে কৃষ্ণ কৰে কিন্তু কালি চাই কৰিছে মানে কেতিয়াবা ঘৰত সেৱাভাস হ'লে আপোনালোকে সেৱা কৰিছে কিন্তু অন্তৰত কাক ভাবিছে কি ভাবি কৰিছে কাৰ মূৰ্তি লৈ পিনি আপুনি সেৱাভাগী কৰিছে আমাৰ কোনো নিৰ্দিষ্ট নিয়ম নাই গুৰুজনে দি গৈছিলে কিন্তু আমি তাক আমি উদ্ধাৰ কৰিব পৰা নাই আমি বাহিৰা গুৰুৰ ওচৰত আমাৰ অসমৰ আনকি আমি শংকৰী ধৰ্ম গ্ৰহণ কৰা পৰিয়ালসমূহো আমাৰ ছাত্ৰ ছাত্ৰীসকলক বা আমি নিজেও আমি অন্য মেডিটেশ্যন গ্ৰহণ কৰিবলগীয়া হৈছে কিন্তু আমাৰ গুৰুজনে পাঁচশ বছৰ আগতেই আমাক দি গৈছে আমাক এই মেডিটেশ্যন আমি কিন্তু মেডিটেশ্যনটো আমাৰ গুৰুজনৰ আৰ্হিমতে আমি ল'ব পাৰোঁ গতিকে আজি পাঁচশ চৌসত্তৰতম গুৰু জয়ন্তী আগমুহূৰ্তত মোৰ গুৰুজনাই এই মহান অৱদান যি অৱদান আজি দুহেজাৰ একৈছ শতিকাত মেডিটেশ্যনৰ যি প্ৰচাৰ লাভ কৰিছে প্ৰসাৰতা লাভ কৰিছে সেই মেডিটেশ্যন আমাক গুৰুজনে পাঁচশ বছৰ আগতেই দি গৈছিলে কিন্তু আমি তাক বিচাৰি উলিয়াব পৰা নাছিলোঁ কীৰ্তনৰ দুটি অধ্যায় আছে অধ্যায় দুটিৰ নাম হৈছে ধ্যান বৰ্ণন ধ্যান বৰ্ণন আপোনালোকে চতুৰ্বিংশতী অৱতাৰৰ পাছতেই হয়তো ধ্যান বৰ্ণন দুটি পাব কিছুমানৰ প্ৰাখণ্ড মৰ্দন থাকে কিছুমান কীৰ্তনত চপা কৰোঁতে বা কৰোঁতে আপুনি চাব প্ৰথমতে থাকে আপুনি প্ৰথম চাৰি পাঁচ অধ্যায় গোৱাৰ পিছতে আপুনি ধ্যান বৰ্ণনত দুটি অধ্যায় পাব ঘোষাটো ত্ৰাহি গোপাল কৃপাল স্বামী মজিলো ভৱ জলধিত আমি সেইভাগি আপোনাৰ ঘোষা আৰু আমি গুৰুজনাই যেনেকৈ নাম প্ৰসংগ কৰোঁতে নামাচাৰ্য বা নাম প্ৰসংগ কৰা ভকতসকল বহাৰ যিটো বহাৰ আসন ৰোৱা যিটো পন্থা সেই আসনভাগি লৈ আমি পূবফালে মূৰ কৰি আমি এই ধ্যান বৰ্ণনৰ দুইটি অধ্যায় যদি মনত স্মৰণ কৰোঁ দেখিব কৰোঁতে কৰোঁতে আপোনাৰ সন্মুখত আহি ভগৱন্ত স্বয়ং ভগৱান নাৰায়ণ আহি আপুনি যেতিয়াই সেৱা কৰে ভগৱন্ত নাৰায়ণৰ সন্মুখত হাজিৰ হ'ব এটা ধুনীয়া বস্তুও আপোনালোকে কৰিব পাৰে আপোনাৰ যেতিয়া মনত বিভিন্ন সমস্যা দোলাই দিব কি কৰিম কি নকৰিম উপায় পাব আৰু এতিয়া এনেকুৱা হৈছে খুব সহজ এটা সৰু এটা সমাধান কৰিব পৰা কিছুমান সমস্যা লৈও মানুহে আত্মহন কৰা পৰ্যায় পাইছে আমাৰ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত ফেট কৰিলেও আত্মহৰণ কৰে কি কাৰণে আমাৰ মেডিটেশ্যন আমাৰ ধ্যান বা মানসিক শক্তি আমি প্ৰবল বা বৃদ্ধি কৰা আমাৰ কোনো পন্থা নাই বাহিৰ ৰাজ্যৰ গুৰুসকলৰ ওচৰত আমি আমি ধ্যান কৰিবলগীয়া হৈছে আমাৰ ছাত্ৰ ছাত্ৰীৰ বাহিৰৰ সংস্থাৰ লগত আমাৰ মেডিটেশ্যন কৰিবলগীয়া যিটো আমাৰ নিজতে গুৰু আছে মানে গুৰু লাগে গুৰুৱালে গুৰু লাগে সমাজ জগতক জাননী দিলোঁ শ্ৰীমন্ত শংকৰ গুৰু ঘৰতে আছে নিচিনিলোঁ বুলি আমাৰ লক্ষ্মীনাথ বেজুৱাই লিখি দ ঠিক তেনেকুৱা হৈছে মহাপুৰুষজনাই আমাক দি কৈছে দুটি ধ্যান বৰ্ণন বেছি নহয় বৰ বেছি ডাঙৰ শাস্ত্ৰ পঢ়িব লাগে দুটি অধ্যায় ত্ৰাই হে গোপাল কৃপাল স্বামী মজিলোঁ ভৱ জলধিত আমি তাত আপোনাৰ বকুণ্ঠখন কল্পনা কৰিবলৈ কৈছে আপুনি ধুনীয়াকৈ আচমৰণ কৰি আসন ল'লে পদ্মাসন ল'লে হাতৰ ওপৰত হাত থৈ ল'ব পাৰে আপুনি মেডিটেশ্যনৰ নিয়মখিনি প্ৰথমৰ নিয়মখিনি আপুনি চাই ল'ব পাৰে বা আঁঠুৰ ওপৰত এনেকৈ পনাসন কৰিও আপুনি কৰিব পাৰে বৈকুণ্ঠখনে আপুনি প্ৰথমতে ইয়াত কল্পনা কৰিবলৈ দিছে একমনে শুনা শৰীৰ ধান বৈকুণ্ঠ নামে আছে এক থান শাৰী শাৰী ৰঞ্জে বিমান ছয় বৈদুৰ্য হীৰা মৰকটময় চন্দ্ৰ সূৰ্য যেন প্ৰকাশ আতি নাজানি জাত পকৃদিনৰ ৰাতি চাৰু সৰু বৰ নিৰ্মল জল সুগন্ধি পদ্ম ফুল উত্পল আচুৰি ৰাজ ৰং শংখ সমূহে ৰঞ্জী লীলাৰে মৃণাল ভোজ ভুঞ্জি কি সুন্দৰ আপুনি বৈকুণ্ঠখন প্ৰথমে কি কৰিব লাগে গুৰুজনে আমাক দি গৈছে এখন ঠাইৰ প্ৰথমে বৰ্ণনা কৰিব লাগিব যে আমি নাৰায়ণক ক'ত বহাম ক'ত আমি কল্পনা কৰিম কিবা এটাো লাগিব এইকাৰণে বৈকুণ্ঠ ভাগী প্ৰথমে বৰ্ণনা দিছে আমি বৈকুণ্ঠখনক প্ৰথমে আমি মনলৈ আনি ল'ব লাগিব কি আছে এখন সুন্দৰ ঠাই তাতে শাৰী শাৰী বিমানবিলাকে আৱৰি আছে তাত সৰু বৰবিলাক আছে একদম নিৰ্মল জল তাতে ৰাজহংসবিলাক চৰি আছে চন্দ্ৰ সূৰ্য প্ৰকাশ হৈ থকা নিচিনা দিনে ৰাতি ধৰিব নোৱাৰা পোহৰ হয়নে ভ্ৰমৰ গণে ভোমোৰাসকলে ভগৱন্তৰ নাম গুণ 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 গুণকৈ লৈ আছে বা ইমান ধুনীয়া পৰিৱেশ সেই ঠাই হেন বৈকুণ্ঠৰ মধ্যত পাছে উচিষ্ট ৰত্ন মন্দিৰ একো আছে সেই ঠাইডোখৰ ওখ ঠাইডোখৰতে এটি ধুনীয়া মন্দিৰ আছে একদম ইমান ধুনীয়া বৰ্ণনা দিছে বৈকুণ্ঠ ভাগৰ প্ৰথমে নাৰায়ণৰ ৰূপটো আনিব নোৱাৰি কিন্তু তাৰ পৰিৱেশ এটা আমি মনটোত কল্পনা কৰিব লাগিব ভগৱন্তৰ কাৰণে ভগৱন্ত থাকিব ক'ত বহি থাকিব ক'ত কোন ঠাইত কৰিব ঠাইডোখৰত কেনেকুৱা গতিকে প্ৰথম অধ্যায়টোত আমাৰ বৈকুণ্ঠৰ স্থান নিৰূপণ কৰিছে তাতে ভগৱন্ত বহি আছে কাটিলা জিঞ্জিৰি সুবৰ্ণাৱলী মানে ইমান ধুনীয়াকৈ সেই ঠাইডোখৰ তেখেত বহি থকা যিডোখৰত আমি কল্পনা কৰিম সেই ঠাইডোখৰ ধুনীয়াকৈ কাটিলা জিঞ্জিৰি সুবৰ্ণাৱলী মোৰ আছিলে মই অকণমান চাই দিছোঁ বৌদুস্তম্ভ স্ফটিকৰ বাৰ মানিক কপাত হীৰাৰ দ্বাৰ হীৰাৰ দ্বাৰৰ কথা কৈছে কাটিলা জিঞ্জিৰি সুবৰ্ণাৱলী বিচিত্ৰমণি মৰকটস্থলী পদ্ম ৰাগ ৰত্নে লগাই লোতি কোটি সূৰ্য যেন গৃহৰ জ্যোতি বা কোটি সূৰ্য থাকিলে যেনেকুৱা হ'ব গৃহৰ জ্যোতি তেনেকুৱা বুলি কৈছে তাৰপিছত কৈছে বিচিত্ৰ চন্দ্ৰতা পাছো টানি চন্দ্ৰতাপৰ কথা কৈছে বিচিত্ৰ চন্দ্ৰতা পাছো টানি আৰিল মুৰাৰি মুকুতামুণি হেন মন্দিৰে ৰত্নসিংহাসনে আচবসী প্ৰভু নাৰায়ণে মই আজি এই মেডিটেশ্যনৰ কথা কোৱাৰ কাৰণে মই আজি ভকতৰ ড্ৰেছত থকা নাই মানে সকলো বস্তু আমি ভকতৰ ড্ৰেছত বা নামঘৰত গুৰু গৃহত লোৱাৰ কাৰণে বহুত মানুহে আমাৰ গুৰু ধৰ্মবিলাক ল'বলৈ ভয় কৰে বা তেতিয়া মই আজি গা ধোৱা নাই এনেকুৱা কিন্তু মেডিটেশ্যনটো কৰিবলৈ আমি গা পা ধু বহুতো তাৰমানে আমাক সাজ পাৰৰ কথা কোনো নাই আপুনি বিশ্বনাথ বহি হ'লেও ভগৱন্তৰ ৰূপটো আমি চিন্তা কৰিব পাৰোঁ মই সেইকাৰণে আজি মই চুৰিয়া গামোচা পিন্ধি থকা নাই মই মুকলিভাৱে যাতে আমাৰ যুৱকসকলে উঠি অহা চামে আমাৰ ধ্যান বৰ্ণৰ দ্বাৰা মেডিটেশ্যন কৰিব পাৰে যে বাহিৰ ৰাজ্যৰ গুৰুসকলৰ ফৰেন কাণ্ট্ৰীৰ গুৰুসকলৰ মেডিটেশ্যন নহ'লেও যে আমাৰ গুৰুৰ মেডিটেশ্যনে আমি আমাৰ মানসিক আমি শক্তি আমি বৃদ্ধি কৰিব পাৰোঁ আমি সেইকাৰণে মই আজি ঠিক এনেকৈ আপোনালোকৰ লগত কথা পাতিছোঁ সাধাৰণভাৱে আপোনালোকেও তেনেকৈ পাতিব পাৰে আমি কীৰ্তনৰ ধ্যান বৰ্ণনৰ অধ্যায় দুটি আপুনি চফা কৰি ল'ব পাৰে ফটো মাৰি ল'ব পাৰে মোবাইলত ল'ব পাৰে লৈ আপুনি ভগৱন্তৰ ৰূপটো আপুনি চিন্তা কৰিব পাৰে কোনো কথা নাই সকলো কথা যেনে আমি ধৰ্মীয় সাজতে কৰিবলৈ তিনি বস্তু পিন্ধিবই লাগিব ঠিক তেনেকৈ আমাৰ মেৰ পেছত সোমাই যোৱাৰ কাৰণে গুৰু ধৰ্মটো কেৱল আজিলৈকে আমাৰ একদম বাকচত সোমাই ৰঙা কাপোৰে মেৰিয়াই থোৱাৰ নিচিনা হ'ল আমি পাৰিলে অকণমান মুকলিমূৰীয়াকৈ বস্তুবিলাক উলিয়াই আনিব লাগে মই সেইকাৰণে মই নাম প্ৰসংগ কেইটামান ভিডিঅ' দিছোঁ মই একদম চিম্পুল চিপুল নিছোঁ যাতে নাম হ'ব লাগে মাত্ৰ বেছি নিয়ম কানুনলৈ গৈ থাকিলে মানে সকলোৱে নাম গাবলৈ ভয়ো কৰিব সেইকাৰণে নাম নোলোৱাকৈ জীৱনটো পাৰ হৈ যায় আৰু কোনো মানুহৰ সেইকাৰণে সহজ কৰি দিছোঁ অকণমান নাম গুণ গাব লাগে হৰিৰাম গোবিন্দ কৃষ্ণ কৃষ্ণ যিয়ে গ একদম নিয়ম মতেচ গাব লাগিব কোনো কথা নাই গতিকে ধ্যান বৰ্ণনৰ দ্বাৰা আপোনালোকে মেডিটেশ্যন কৰক ধ্যান কৰক গুৰুজনে এই অমূল্য সম্পদ দি গৈছে আপোনালোকে কওকচোন আমি বাহিৰা ৰাজ্যৰ গুৰু লগত কিয় শৰণ ল'ব লাগে আমাৰ গুৰু আছে পৰম গুৰু জগত জগুৰু বুলি আমি গুৰুজনাক মানি লৈছোঁ গতিকে আমাৰ গুৰুমতে আমি মেডিটেশ্যন কৰিম গুৰু দুজনৰ দ্বাৰা আমি আমি ধ্যান কৰিম ইয়াৰ পিছত কি হৈছে সিংহাসনত ভগৱন্ত বুঢ়ালে এজন হেন মন্দিৰে ৰত্নসিংহাসন দে আচন্ত বহি প্ৰভু নাৰায়ণে ৰত্নসিংহাসনত প্ৰভু ভগী আছে নাৰায়ণ চৌপাশে হেবে পাৰিষদজন পাৰিষদ সেৱে চৌপাশে বেৰি আছে আৰু কি কৰিছে মূৰ্তিক স্বত্ব ধৰি মূৰ্তি স্বত্ব ধৰি আছে মানে ধবৰ চামৰে দুপাষে বিঞ্চছে সঘনে সুৰভিকুম ভগৱন্তক দুপাষে কি কৈছে সু বিচি আছে আৰু ধুনীয়া ধুনীয়া সুৰভি কুসুম সিঁচি আছে চৰণে অনেক ভকতিভাৱে উপাসন্ত লক্ষ্মী জগতমায়ে আৰু লক্ষ্মীমায়ে তাতে কি কৈছে জগতমায়ে তেখেতক চৰণে অনেক ভকতিভাৱে সেৱা কৰাইছে চৈতন্যময়ী শুদ্ধ ৰূপ ধৰি পৰম আনন্দে আচন্ত হৰি আতি চমৎকাৰৰ ৰূপ বিপুল কন্দৰ্পকতি সমনোহেতো ল বা কোটি ইন্দুসমূহ আছে প্ৰকাশী স্মৰণীয় দহগৈ পাতক ৰাখি স্মৰণ কৰিলে দহগৈ পাতক ৰাখি আমাৰ পাপ মলবিলাক কি হয় দূৰ হ'ব বুলি কৈছে ভকত ৰবন্ধু জগত বাপ বোলা হৰি হৰি সৰু কপাই মাতে প্ৰথম অধ্যায় শেষ হৈছে বৈকুণ্ঠভাগ আমি কল্পনা কৰিব লাগে ধুনীয়াকৈ সেই উচ্চ মন্দিৰত ৰত্নসিংহাসনত নাৰায়ণক ধুনীয়াকৈ কল্পনা কৰি বহুৱাই ল'লোঁ ওপত চন্দ্ৰত আছে পাৰিষদসকলে স্বত্ত ধৰি আছে দুপাশে কুসুম অখিংছে ভগৱন্তই ইয়াৰ এখনত বহি আছে ব ধুনীয়াকৈ আমি কি কৰিলোঁ আমি গোটেই পৰিৱেশটো আনি মনৰ ইয়াতে আমি বহাই ল'লোঁ হয়তো হৃদয়ত বহাই ল'লোঁ ভগৱন্তকে আমি বহাই লৈছোঁ আমি পৰিৱেশটো আনি ল'লোঁ ইয়াৰ পিছত দ্বিতীয় অধ্যায়ত আপোনাক কৈছে কৰুণাসিন্ধু ভকত বন্ধু ৰূপে তোলো নোহে কোটি উণ্ডু হিয়া ঘোষা তাৰপিছত গুৰুজনে লিখিছে স্থিৰ বুদ্ধি কৰি ভকতজনে প্ৰতিক অংক চিন্তিব মানে প্ৰতিটো অংককে চিন্তিব চৰণ পদ্ম দেখি সুখু সেই অৰুণ আতি পদতল দুই অংকুশ পদ্ম ধ্বজ বজৱ দেখি চিহ্ন তাতে মিলে উৎসৱ চৰণ পংকজ আছে প্ৰকাশেই আঙুলি পাতিলি তাৰ ভৈল পাখি বা কিমান ধুনীয়া সুন্দৰ কিমান ধুনীয়া মেডিটেশ্যন ভগৱন্ত চৰণ দুখানী চিন্তা কৰিবলৈ কৈছে পদুম ফুলৰ নিচিনা পাহিৰ নিচিনা ধুনীয়া মানে তাতে কি হ'ব ভগৱন্তৰ চৰণৰ তলত কি আছে পাঁচটি চিহ্ন আছে আপোনালোকে জানেই ধ্বজ বজ পদ্ম অংকুশ ধ্বজ বজ যৱ পদ্ম অংকুশ সেই অংকেইটাও আমি চৰণৰ তলত আমি কল্পনা কৰিব লাগিব ইমান ধুনীয়া কিমান ডাঙৰ মেডিটেশ্যন এইটো আপুনি চেষ্টা কৰিলে বহুত বছৰ লাগিব যদি কৰিব বিচাৰে আৰু এজন ভকত হ'বলৈ হ'লে এই চিন্তাটো ভগৱন্তক হৃদয়লৈ আনি ল'ব পাৰিব আপুনি য'তে সেৱা কৰে ভগৱন্তৰ সাক্ষাৎ আহি নাৰায়ণক আপুনি ঘপককৈ আপোনালোকে দেখি পাব আপুনি বাটেদি বাছত গৈ আছে মন্দিৰ কিবা নামঘৰে ভাগি আছে সেৱা কৰিছে ঘপককৈ ভগৱন্ত আহি পিনি আপুনি একদম স্বৰণে সেৱা কৰি পাব আপুনি এই দুটি অধ্যায় মাত্ৰ অভ্যাস কৰক স্বৰ্ণপংগজৰ আখে প্ৰকাশী আঙুলি পান্তি তাৰ ভুলৰ পাখি দেখি আৰু ৰত্নৰ পাকৰি নৈ প্ৰকাশে তাতে নখ চন্দ্ৰ চই নখ চন্দ্ৰ চই প্ৰকাশ বুলি কৈছে ৰতনে উজ্জ্বল উজ্বন্তিঝত নুপুৰু প্ৰকাশ পাদ পৃষ্ঠত ৰত্নৰ সুৰৰ জ্বলে জংঘাত উৰু কৰি কৰ সমসাক্ষাৎ কথিত প্ৰকাশে বসন পীত বান্ধিচা মেখেলা তাৰমানে চৰণৰ পৰা লাহে লাহে চিন্তা কৰি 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 ওপলে গৈ থাকিব শ্যামবৰণৰ পাদুদক তাতে পীতবস্ত্ৰ দেখিবলৈ কিমান ভাল লাগিব আপোনালোকে ফটো বা ভাওনাত দেখিছে কৃষ্ণৰ ৰূপটো নহয়নে হালধীয়া পীতবস্ত্ৰ আৰু তেখেতৰ গাৰ বৰণ সুন শ্যাম বৰণীয়া ধুনীয়াকৈ কল্পনা কৰকচোন ভৰি দুখন একদম পদুমৰ পাহি ধৰি ধুনীয়া এবাৰ চিন্তা কৰক কিমান ভাল লাগে গৈ থাকিব কৰি কৰৰ নিচিনা উৰু এনেকৈ গৈ থাকিব ওপৰলৈ গৈ থাকিব ওপৰৰ পৰা নাভি সৰু বৰক ৰুচিৰ কান্তি হৃদয় প্ৰকাশে শ্ৰীবৎস পান্তি হৃদয়ত শ্ৰীবৎস পান্তি জিলিকি থাকে হয়নে কিমান ধুনীয়া উৰুস্থলে লক্ষ্মী দিলন্ত দেখা ককিতত যেন সোণাৰ ৰেখা উৰুস্থলত সেয়া লক্ষীক দেখা পায় পিতবস্ত্ৰে খে শ্যামলকাই তৰিত জড়িত জলদপ্ৰায় পিতবস্ত্ৰে যদি হালধীয়া বস্ত্ৰত আপোনাৰ শ্যাম বৰণীয়া শৰীৰটো জিলিকোতে কেনেকুৱা ধুনীয়া জিলিকিব মানে তৰিত জড়িত জলদপ্ৰায় বা তৰি তৰিত্ৰ জলদপ্ৰায় বুলি কৈছে কিমান সুন্দৰ এটা গুৰুজনাই দেখিছে বহলৰ হৃদয় মুকুতাসাৰে প্ৰকাশে জিলিমিলি পেচন্দাৰ হৃদয়ে মুকুতাসাৰবিলাক জিকিলিকি আছে কৈছে চিকি মিকি কৰে ৰত্ন ৰজালাই আপাদলম্বী গ'লে বনমালা আপাদলম্বী তাৰমানে আঁঠুৰ তললৈকে পৰা বনমালা নহয়নে তাহাৰ মধুগন্ধে শুই ভুল বেঢ়িয়া মধু কৰে ৰৈ বোল সেই ফুলৰ মালা গোন্ধত ভোমুৰসকলে গোন্ধ পাই মধু কৰে কৰে ৰুল বুলি কৈছে চাৰু চতুৰ্ভুজ সুবে সুঠান ললিত বলিত নীল মূলান চাৰু চতুৰ্ভুজ তেখেতৰ ভগৱন্তক চতুৰ্ভুজৰ ৰূপত আমি কল্পনা কৰিবলগীয়া চাৰু চতুৰ্ভুজ বুলি কৈছে চতুৰ্ভুজ আপোনালোকে গম পাইছে কেউৰ কংকন বলয়া তাতে প্ৰকাশ নব কেশলৈ হাতে কিন্তু আপোনালোকে এইফালৰ পৰা আপুনি চিন্তা কৰি গৈ আছে স্বৰ্ণ পদ্মৰ পৰা চিন্তা কৰিবলৈ খুব সুন্দৰ আপুনি পদ্ম ভৰি দুখানি চিন্তা কৰি গৈ আছে নিয়মিত বস্তু উৰুলৈকে পাই আছে আপুনি চিৰ পথ চৰিয়ালৈকে পালে আনে মুকটামণি পালে বনমালালৈকে গৈ আছে গৈ আছে গৈ আছে যেতিয়া ভোজ হয় হাত দুখন যেতিয়া দুখন দুখন আমাৰ সাধাৰণ মানুহৰ এখন এখন হাত হ'লে মানে চিন্তা কৰিবলৈ ঘোপকৈ মানুহজন আহি যায় কিন্তু যেতিয়া চতুৰ্ভোজৰ ৰূপত আমি কল্পনা কৰিব লাগিব এই হাত দুখনি তাৰমানে য'ত হাত দুখনি আৰম্ভ হৈছে এই কেনেকৈ কৰিম আমি তেনেকুৱা কৈছে কৃষলৈ কৈছে গছপাতৰ যেন হেৰিবিলাক যায় কৃষলৈ গছপাতবিলাক কেনেকৈ এনেকৈ পাহি মেলি দুটা ঠিক তেনেকুৱা ধৰণে চতুৰ্ভোজৰ ভোজকেইটা তেনেকৈ সেইখিনিৰ পৰা আৰম্ভ হৈছে ৰত্ন হলকা আঙুলি পান্তি আঙুলিস্থই তাতে কৰে কান্তি অৰুণৰ নখ চন্দ্ৰ মাৰহাৰী শংখ চক্ৰগদা পংকজাদে চাৰি হাতে শংখ চক্ৰ গদা পদ্ম ধৰি আছে সেই প্ৰভু নাৰায়ণ দেখা ক'ৰ পৰা লাগে আপোনালোকে চতুৰ্ভুজত হাত গৈ এনেকৈ চিহ্নক এটা পাইছেগৈ তেখেতে যি লয় শংখ চক্ৰ গৰ্দা আপোনালোকৰ তালৈকে পাইছে ক'ৰ পৰা আহিছে আপুনি চৰণৰ পৰা আহি আছে আহি আহি গৈ শ্ৰী বস্ত্ৰ পান্তি ই পাই গ'লে বনমালা গৈ একদম কৈ পাইছেগৈ হাত পাইছেগৈ হয়নে ঠিক তেনেকৈ যাব লাগে আপুনি গৈ একদম পাৰ হৈ আকৌ মুকুত পাবগৈ নোৱাৰিব আকৌ ছিজন মতে যাব লাগিব চিন্তা কৰোঁতে আপুনি মেডিটেশ্যন কৰিছে যে নিশ্চয় গম পাইছে মই কি কথা কৈছোঁ মনটো আনি পিনি কেনেকৈ চিন্তা কৰিব লাগে আপুনি গম পাইছে এফালৰ পৰা আপোনালোকে মেডিটেশ্যন হয়তো বহুতেই কৰিছে কিন্তু এইপৰা ধ্যান বৰ্ণৰ দ্বাৰা মেডিটেশ্যন কৰিবচোন আপোনালোকে আমাৰ আমাৰ গুৰুজনাৰ মেডিটেশ্যন এইটো তাৰপিছত আছে গলত গল পতা সাতসৰি উৰে নৱগুণ পিত উত্তৰি শ্যামল শৰীৰে শুভে অধিক ময়ূৰ পুষ্য যেন চিকমিক কম্বুকণ্ঠে শুভে কৌষ্ঠভমণি কৌষ্ঠভমণিৰ কথা কৈছে কম্বুকণ্ঠ কৌষ্ঠভমণি প্ৰভাতে উদিত আদিত্যজনী একদম ৰাতিপুৱা শুই উঠিলে সূৰ্যটো যেনেকৈ তেনেকৈ আমাৰ কৌষ্ঠভবন্তু ভগৱন্তৰ গলত জিকি মিকি কৰি আছে পূৰ্ণ চন্দ্ৰ ৰুচি মুখমণ্ডল কৰ্ণতঃ মকৰ দোলে কুণ্ডল পূৰ্ণ চন্দ্ৰ ৰুচি পূৰ্ণ চন্দ্ৰটো কিমান ঘূৰণীয়া ভগৱন্তৰ মুখমণ্ডলো ঠিক সিমানেই ধুনীয়া ঘূৰ্ণা পূৰ্ণ চন্দ্ৰ ৰুচি মুখমণ্ডল কৈছে কৰ্ণত মকৰ কুণ্ডল আজিকালি ই ওলাইছে দেখিছে আপোনালোকে ভাওনাবিলাকতো দেখিছে ওলুমি থকা কাণফুলি তাৰো ৰশ্মি জ্বলে গ'ল পাণ্ডুৰ ৰুচি শিৱক চাৰু অধৰ প্ৰবাল ৰত্নে যেন কৰি কাণ্তিক সুন্দৰ দন্ত মুকুতৰ পান্তি এই কাণৰ কাণফুলি কৌভমণি এটা পোহৰ আহে নাই পোহৰ আহোঁতে তেখেতৰ ভগৱন্তৰ ওঠ দন্ত এইডোখৰ জেগা একদম আমাৰ লাইট দিয়াৰ নিচিনাকৈ যেনেকৈ থিয়েটাৰ চিয়েটাৰ এনেকৈ ফ্লাছ লাইট দিয়ে ঠিক তেনেকৈ ইয়াৰ পৰা পোহৰাহি কি হয় কম এই মুখত ইকণ খুব ধুনীয়াকৈ জিলিকি থাকে ভাল সদায় নুগুচে ইহঁতৰ শাক নাশা তিলফুলৰ ফুলসমূহ প্ৰকাশ অৰুণো ন লোচ ন পংকজ পাখি ধনুসমূহ আছে ভ্ৰুৱ প্ৰকাশী বা কিমান ধুনীয়া বৰ্ণনা দিছে ভগৱন্তই গুৰুজনাই ভগৱন্ত ৰূপ সদায় মুখত হাঁহি এইটো আপোনালোকে জানগৈ ঋষতঃ হাঁহিটো আপোনালোকে জানেই নাখা তিল ফুল কথা কৈছে অৰুণ লোচন পংকজ পাখি ধনুসমূহ আছে ভ্ৰুৱ প্ৰকাশী একদম ধুনীয়া ধনুখনৰ নিচিনাকৈ তেখেতৰ চেলাউৰি মানে কৃষ্ণৰ যিসকলে ৰূপ সজ্জা কৰে তেখেতসকলে নিশ্চয় গম পায় ৰত্নময়ে কৰে তিলকে কান্তি কপালে লম্বিত অলকা পান্তি অলকা পান্তি ৰঞ্জে হৃদে ৰত্নময় মুকুট চোৰামণি ৰত্নে প্ৰকাশে ঝুত তাৰ মাজে ৰত্ন পংকজমালা উজ্জ্বলমুখ লাগি তাৰ জ্বলা হেন মনোহৰৰ ৰূপ নিৰী থাকিব সমস্ত অংগ কচি এতিয়া গুৰুজনে কৈছে কি সকলো এই চৰণৰ পৰা আহি প্ৰথমে বৈকুণ্ঠ আপুনি ধ্যান কৰিলে ভগৱন্তক আসনত বহুৱালে বহুৱাই কি কয় বুলি কৈছে চৰণৰ পৰা চতুৰ্ভোজ চতুৰ্ভোজৰ পৰা এই অংশ কণ্ঠৰ পৰা একেবাৰে ইয়ালৈকে কি কৰিবলৈ কৈছে চিন্তা কৰিবলৈ কৈছে প্ৰতি অংক অংগ কিন্তিক মনে কিন্তু চিন্তা কৰোঁতে যাতে যাব যাতে তেখেতৰ কৰ্ণৰ যি মণি দোলে কৌশবমণি শ্ৰীবৎসপান্তি একো যাতে আপুনি নোৱাৰে চণ পদ্ম ধ্বজ বজৱ পদ্ম অংকুশ সকলো সামৰি আনিব লাগিব একো এৰি যাব নোৱাৰিব তাৰপিছত কৈছে থাকিব সমস্ত অংগকৈ দেখি সমস্ত অংগক একেলগে আপুনি লিখিলে ধ্বজ ব্ৰজাংকুশ পং অংককেদিয়ে মস্তকৰ পৰা পাদ পৰ্যন্তে নমাই বে মনকো দুনাই দেখন্তে প্ৰথমে আপুনি চিন্তা কৰি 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 গ'ল সমস্ত অংগ দেখি একদম আপুনি পালেগৈ মস্তক পালেগৈ কিন্তু দুনাই দেখিবৰ কাৰণে আপুনি আকৌ মস্তকৰ পৰা পাদ পৰ্যন্তে হে আকৌ দুনাই দেখিবৰ কাৰণে মনটো আপুনি নমাই আনি বুলি কৈছে ধ্বজ ব্ৰজাংকুষ পংকজ হজাৱে পটুখিনি নমি পৰিব পাৰে আকৌ নামি আহিব ওপৰ পালেগৈ আকৌ মনটো কৰি আনিব লাগিব চৰণলৈ নমাই আনিব ধ্বজ ব্ৰজ পদ্ম অংকুশ এই পঞ্চসৃষ্ণক প্ৰদক্ষিণ কৰি পুনৰ তেখেতৰ চৰণত সেৱা কৰিব কোনে কৰিব মনটোৱে কৰিব আপুনি চিন্তা কৰিলে আপুনি কলিকতা কথা চিন্তা কৰিব পাৰিব আপুনি যদি মুম্বাইলৈ গৈছিলে হায়দৰাবাদলৈ গৈছিলে সেই কথাটো পটককৈ আহি ৰে'ল ষ্টেচনটোৰ কথা আহে নে নাহে আহি যায় ঠিক তেনেকৈ ভগৱানৰ ৰূপটো আপোনাৰ ঘপককৈ আহিব আৰু তেখেতৰ মস্তকৰ পৰা আহি খুব ঘপককৈ গৈ পিনি স্বৰ্ণ পংকজলৈ গ'লোঁ স্বৰ্ণ পংকজত ধজভজ পংক পঞ্চচিহ্নত পদক কি কৰিবলৈ কৈছে আমি প্ৰদৰ্শীন কৰিলোঁ এতেকে হৰি পৰম সিদ্ধি হৰিষে জানা জগতৰ হেঁতেহে সিদ্ধি হ'ব বুলি কৈছে হৰিহে জানা জগতৰ নিধি হেলাই সংসাৰ আঁতৰিবা কোনো নকৰা বিফল মনুষ্যতনো বিফল নকৰিবা মনুষ্যতনো মেডিটেশ্যন আমি ধেৰ শিকি আছোঁ ফৰেইন কাণ্ট্ৰীৰ পৰা ইউটিউবত আমি কাৰোবাক গুৰুক মানি আমি ধ্যান শিকি আছোঁ গোটেই হৰিনাম ধৰ্মৰ সকলো মানুহে কি লৈছে ধ্যান শিকি আছোঁ অন্য গুৰুৰ ওচৰত কিন্তু আমাৰ নিজৰ জগতগুৰু আমি যাক পৰম গুৰু বুলি মানি আছোঁ শ্ৰীমন্ত শংকৰ গাই আছোঁ জয় গুৰু শংকৰ গাই আছোঁ এই শংকৰদেৱৰ মেডিটেশ্যনটো আমি ল'ব পৰা নাই মই ভকত বৈষ্ণৱক সমস্তক হৰিনাম ধৰ্মত আগ্ৰহী অসমবাসী ৰাইজক অনুৰোধ কৰিছোঁ মেডিটেশ্যন আমাক গুৰুজনাই দি গৈছে পাঁচশ বছৰ আগতে দুটি মাতৃ অধ্যায় আপোনালোকে লওকচোন খুব সহজ হেলাই সংসাৰতাপনো নকৰা বিফল মনুষ্যতনো দৃঢ় কৰি ধৰা শৰীৰ পাওঁ পাপ সাগৰতো এশিষে নাও দৃঢ় কৰি ধৰা শৰীৰ পাওঁ পাওঁ মনে তেখেতৰ চৰণ দোকানী দৃঢ় কৰি ধৰা পাপ সাগৰতো এশীষে নাও কৃষ্ণ কিংকৰে শংকৰে মনে হৰি হৰি বোলা সমস্তজনে দেখিছেনে কিমান সুন্দৰকৈ তেখেতে দিছে দ্বিতীয় অধ্যায়টোত আছে আমাৰ আঠাইছ শাৰী তাৰমানে আঠাইছিত শাৰীত আপোনাৰ দুই ফিফটি ছিক্স হ'ল আৰু প্ৰথমটোত আছে মাত্ৰ দহটা বিছটা মানে সৰু সৰু চুটি চুটি পদ দুইটি পদ আমি যদি ইয়াক চফা কৰি আমি লৈ অকণমান অভ্যাস কৰোঁ আমি যেন চাকি বন্তি লগাই গুৰুগৃহতে আমি ধ্যান কৰিব লাগে একো নহয় আমি ধুনীয়াকৈ পকাত আমি ধৰা এখন পাৰিলোঁ কিবা এটা পাৰিলোঁ বস্ত্ৰ এখন পাৰিলোঁ হয়নে পাৰিলে আমি ভগৱন্তক এইকণ সময় আমি ধ্যান কৰিব পাৰোঁ ধ্যান কৰকচোন খুব ভাল লাগিব আপোনাৰ মনৰ যিবিলাক আৱৰ্জনা আৱৰ্জনাখিনি আঁতৰিব কোন তে সময়ৰ কাৰণে খুব ভাল লাগিব মেডিটেশ্যনৰ নিয়মবিলাক আপোনাৰ জানেই ৰাজহাঁহ পোন কৰি বহিব লাগে হাতত হাত থৈ বহিব পাৰে পদ্মাসনত নহ'লে আঁঠুৰ ওপৰত তেনেকৈ ভূৰি লৈ আপুনি বহিলে বহি পিনি প্ৰথমে চিন্তা কৰক বৈকুণ্ঠখন চিন্তা কৰিলে তাকে ভগৱন্তক ওখ ৰত্ন আসনত বহুৱাই তেখেতৰ চৰণ পদ্মৰ পৰা মস্ত কৰিলে মস্ত কৰ বা চৰণলৈকে প্ৰদৰ্শিণ কৰে সেৱা কৰিলোঁ কিমান ভাল লাগিব আপুনি দীঘলীয়া ঘোষা এভাগীয়া আছে কি ভাবি আছে এনেই কিবা এটা ভাবি আছে মই গেছটো শুই থৈ আহিলোঁ কি হ'ব এতিয়া চে মই আমুকলৈ যাব লাগিছে আমুকে ফোন কৰিব বিচাৰ মোৰ মেছেজ এটা আহিছে নেকি কি কি ইত্যাদি ইত্যাদি আৰু এইবিলাক প্ৰাৰ্থনা কৰি থওঁ কিবাকিবি কথা আহি মনলৈ আহি থাকে তে গৰুজনী থাকিলে পায় পথাৰত এনেকুৱা এনেকুৱা কথাবোৰ আহি থাকে হেনে কিন্তু আমি যেতিয়া কৰোঁ প্ৰাৰ্থনাভাগ কৰোঁ নামঘৰত চাকি একজলাই সেৱা ভাগ কৰোঁ আমাৰ ভগৱন্তৰ ৰূপটো আমি কি হ'লে হৃদয়লৈ আনি ল'ব কিন্তু আনিম কেনেকৈ গুৰুজনে আমাক দি কৈছে কেনেকৈ চিন্তা কৰিব লাগে আপুনি কৰক কৰক চৰণ পদ্মখন কেনেকৈ চিন্তা কৰিব লাগিব কেনেকৈ কষ্টমণি আছে কি তেখেতে সাজ পিন্ধে তেখেতৰ বৰণ কি হনে তিলক কেনেকুৱা তেখেতৰ চেলাউৰি কেনেকুৱা হয়নে কিমান ধুনীয়াকৈ বৰ্ণনা কৰিছে আপোনালোকে কল্পনা কৰক আপুনি আন নোৱাৰিলেও আপুনি চৰণ দুখানী কৰকচোন আপোনালোকে খুব কৰক চৰণ দুখানি কৰিবচোন এনেকৈ ঘপককৈ অকলশীয়াকৈ বহি আছে বতাহ হোমো আহিছে ভয় লাগিছে ভূমিকম্প আহিছে আপুনি ঘপককৈ তেখেতৰ চৰণ দুখানী এনেকৈ সেৱা কৰক সেইটোৱে হৈছে মেডিটেশ্যন আপুনি কৰি চাওক প্ৰথমে এফালৰ পৰা যাওকচোন তাৰপিছত দেখিব আপোনাৰ প্ৰথমে যদি আপোনাৰ তিনি ঘণ্টা লাগিছে চিন্তা কৰোঁতে গোটেই ধ্যান বৰ্ণনটো কৰোঁতে যদি গোটেই কৰ্চটো আপোনাৰ তিনি ঘণ্টা লাগে বা বহুত বছৰ লাগে কৰোঁতে তাৰপৰা কৰি কৰি আপোনাৰ দেখিব কণ্টেকতে আপুনি ক'ৰবাত দেখিবলৈ পাহৰিছে নামঘৰখন দেখিছে কোনো ভকতজন ঘপকে আহি যাব আপোনাৰ ঘপককৈ ভগৱন্তৰ ৰূপটো আপোনাৰ আহি যাব আৰু সেইটো আহিব পৰাত তাতকৈ ডাঙৰ ক্ষমতা আপুনি কৰিব পাৰিব নিশ্চয় পাব আমি ঘোষা পথ কীৰ্তন নামবৰ্ষণ কৰি আছো নামঘৰলৈ গৈ আছোঁ ভকতৰ সেৱা কৰি আছোঁ আপুনি সদায় আমাৰ এইটো অভ্যাস হয় কিন্তু আমি কি কৰোঁ সদায় কৰি থাকোঁ কিন্তু আমি ৰূপটো কি হৈ গ'লে ভগৱন্তৰ ৰূপটো আমি আনিব লাগে মুখে বোলা ৰাম কৃষ্ণ কি আছিলে হৃদয়ধৰাৰ ৰূপ তে মুকুটি পাবা কহিলুস্বৰূপ কি আছিলে ঘোষা ভাষী আপোনালোকে আছে নহয় হয়নে হৃদয়ে ধৰা ৰূপ হয়নে হৃদয় ধৰা ৰূপ বুলি কৈছে গুৰুজনে হৃদয়ে কি কয় কৈছে ৰূপ ধৰি বুলি কৈছে হয়নে আমি আহক ভগৱন্তক আমি সকলোৱে গুৰুজনাই দি গৈছে আমাৰ মেডিটেশ্যন ভগৱন্তক আমি চিন্তা কৰোঁ আমাৰ মানসিক শক্তি বৃদ্ধি কৰোঁ আমাৰ এই মেডিটেশ্যন গুৰুজনাৰ মেডিটেশ্যন অন ধৰ্ম মানুহে যদি কয় যে হৰিনাম ধৰ্মত মেডিটেশ্যন নাই বুলি ক'ব পাৰে কিন্তু নহয় আমাৰ গুৰুজনাই দি গৈছে আমি মাত্ৰ প্ৰচাৰ কৰিব লাগে আমি ইয়াৰ দ্বাৰা চিন্তা কৰিব লাগে ভগৱন্তক আমি চিন্তা কৰি ল'ব লাগে কোনোবাই ফটো এখন কৃষ্ণৰ ফটো এখন আঁকি দিছে এইখন নহ'বও পাৰে আমাৰ গুৰুজনাই হয়তো সেইটো মানি নল'ও পাৰে গুৰুজনাই আমাক ভগৱন্তৰ ৰূপ দি গৈছে আমি চিন্তা কৰিব লাগে চন্দ্ৰতাপৰ কথা কৈছে স্বত্ৰ ধৰাৰ কথা কৈছে ভকুণ্ঠৰ বিমানৰ কথা কৈছে পদুম ফুল ফুলিছে ধুনীয়া সৰুবোৰত কিবিমান ধুনীয়া বৰ্ণনা দি গৈছে আপোনালোকে কৰক মই ভাবিছোঁ এ আই এম আৰ মেডিটেশ্যন মই আজি এইটো ডেছত কৈছোঁ কিয় আমাৰ যুৱকসকলে আমাৰ ফৰেন কাণ্ট্ৰি মেডিটেশ্যন লোৱাতকৈ ধ্যানটো আমাৰ কীৰ্তনত গুৰুজনাই দিছে ইয়াৰ পৰা কৰক মাৰত্ৰ দুটি অধ্যায় মোবাইলত ফটো মাৰি ল'ব লৈ পিনি কেতিয়াবা চায়ো আপুনি নেকি বিচনা এটা কৰিব পাৰিব হয়নে ধুনীয়াকৈ এতিয়া মন ধুনীয়া পবিত্ৰ হ'ব মনটো খুব শক্তি হ'ব ভাল লাগিব আপুনি নামঘৰ চামঘৰত ক'ৰবাত গ'লেও কোনো বিপদত পৰিলেও আপুনি ঘপককৈ ভগৱন্তৰ ৰূপটো আপুনি একো নাগালেও আপুনি চকু কথা মুদি দিলেও বা এক মিনিট আমাৰ মনটো যাবলৈ কিমান বেগীয়া ফাষ্ট ঘপককৈ আপোনাৰ ছেকেণ্ডতে আপোনাৰ ভগৱন্তৰ ৰূপটো আহি পিনি আপোনাৰ হৃদয়ত আহি যাব আপুনি ভগৱন্তৰ চৰণত আপোনাৰ মনটোৱে কি কৰিব আপুনি হাত চাটি কৰিব নালাগে কেনেকৈ থাকোঁতেই ভগৱন্তৰ চৰণত মনটো গৈ আপুনি হ্ৰা কৰি আহিব পাৰিব কিমান ধুনীয়া লাগে একদম আপুনি কৰিব মই প্ৰথম মেডিটেশ্যনৰ বিষয়ে গম পাইছিলোঁ মই যেতিয়া শিক্ষকৰ ট্ৰেইনিং ল'বলৈ গৈছিলোঁ মই চামুগুৰিত চমুগুৰিত তাত যিগৰাকী প্ৰিঞ্চিপাল আছিলে তেখেত আছিলে ব্ৰহ্মকুমাৰী তেখেতে শিষ্য আছিলে তেখেতে ক্লাছত এবাৰ মোক এই ধ্যানৰ বিষয়ে কৈছিলে তেতিয়া মোৰ মনটো একদম খুব বহিছিল ইমান ধুনীয়া হৈছিল মই কোন মই ক'ৰ পৰা আহিছোঁ আত্মা কি ওম বুলি কিনি আমাক চিন্তা কৰিবলৈ দিছিলে মই ভাবিছিলোঁ হেৰি আমাৰ গুৰুজনে আমাৰ ধৰ্মৰ নাই নেকি এইবোৰ আমাৰ গুৰুজনে দিছে নাই মই তেতিয়াই কিবা মনটো খোদো দিয়া লাগিছে তাৰপিছত মোৰ বিদ্যালয়লৈও কেতিয়াবা মাজে মাজে ছাত্ৰ ছাত্ৰীসকলে মেডিটেশ্যন শিকাবলৈ এই আহে সংস্থাবিলাক আহে বা বিভিন্নজনে বা টিভিটো দেখিছোঁ মোবাইলটো উলিয়ালোঁ বিভিন্ন মেডিটেশ্যনৰ ক্লাছবিলাক মই চাওঁ ঠিক আছে মোৰ মনটো খুব খুড়াই আছিলে যে আমাৰ গুৰুজনে আমাক নাই দিয়ে নেকি এনে আমাৰ হৰিনাম ধৰ্ম এইখনৰ হৰিনাম ধৰ্ম এই মেডিটেশ্যন ইমান দৰকাৰী বস্তুটো ধৰ্মত নাই নেকি ইমান ধৰ্মগুৰুসকলে এইটো কৰিছে আমাৰ ইয়াত নাই নেকি তেপৰা এদিন চাইছিলোঁ আৰু এই কীৰ্তনতচোন প্ৰথমে চতুবিংশতী অৱতাৰ পিছতে আমাৰ ধ্যান বৰ্ণনা আছে এদিন পঢ়িছিলোঁ বৰ ধুনীয়া বস্তু বুকুণ্ঠ কল্পনা কৰিব লাগে ভগৱন্তৰ ৰূপ আনি পানী আমি সেৱা কৰিব লাগে বাৰম্বাৰ কৰিব লাগে কৰাৰ পিছত আপুনি আমি এইটো কৰাৰ পিছত কি হয় ভগৱন্তৰ ৰূপ আহি নিজৰ হৃদয়ৰ হৃদয়ৰ পদ্মত হৃদিগত হয় আপুনি চেষ্টা কৰক যদি হয় মোক পিছত আপোনালোকে মেছেজ কৰিব একবাৰ চিন্তা কৰকচোন তিনি মিনিট পাঁচ মিনিট প্ৰথমে এবাৰ চিন্তা কৰোঁ ভগৱানৰ ৰূপটো চিন্তা কৰক ভগৱানৰ ৰূপ আপোনালোকে কেনেকুৱা জানেই চিন্তা কৰকচোন চিন্তা কৰক তাৰপিছত দেখিব কৰি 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 আপুনি যে কয় কোনেও ভগৱন্ত নাই এনেই কৰি বুলি কয় দেখিব আপুনি নিজেই গম পাব যে ভগৱন্ত আছে নাই আপোনাৰ হৃদয়ত আহি আপোনাৰ সন্মুখত আহি পিনে আমাৰ বিপদে আপদে কিবা এটা দিব বুলি কোৱা নাই কিন্তু ৰূপ আহি আপোনাৰ সন্মুখত থিয় হ'ব গতিকে মোৰ এই খণ্ডটি কেনেকুৱা পালে ক'ব বহুজনে লিখিব এনেকৈ কীৰ্তন মই কীৰ্তন পঢ়া নাই মই মাত্ৰ লিখি লৈছোঁ কাগজ এখনত মোৰ থাকেই আৰু আৰু মোৰ কীৰ্তন ঘোষা মোৰ সহজতে পায় মোৰ এই কি কয় মোৰ লকাৰত তাৰমানে মই সাধাৰণভাৱো কেতিয়াবা চাব কাৰণে চব পুঠি মই থৈ দিওঁ যাতে গোঁসাই ঘৰত কিবা এটা বস্তু চাবলৈ গ'ল গোঁসাই ঘৰত গা পা ধুই আকৌ চাকি বন্তি জ্বলোৱাতকৈ মই কিছুমান ধৰ্মশাস্ত্ৰ কি কৰোঁ মই ঠাইতে পোৱাতো থৈ দিওঁ চুব পৰাকৈ বস্তু এটা পদ এটা পাহৰিছোঁ কোনোবা এটা লাইন যাতে ঘপককাই আনি চাব পাৰোঁ তেনেকৈ থৈ দিওঁ যাতে আমাৰ হৰিনাম ধৰ্মটো নোচোৱাকৈ যাতে থাকি নাযায় নোচোৱাকৈ যাতে থাকি নাযায় মানে জীৱনত কীৰ্তনভাগৰ সকলো অধ্যায় যাতে মই পঢ়িব পাৰোঁ চাব পাৰোঁ কিনো আছে নহ'লে জীৱনটো এনেই যাব ঘোষা এহেজাৰ ঘোষাই আছে গতিকে গোটেই এহেজাৰ ঘোষা যাতে মোৰ জীৱনত পঢ়ি এটা হয় মই সেইটো চিন্তা কৰি থাকোঁ সেইকাৰণে কীৰ্তন আৰু ঘোষা মই খুব সহজতে পাই থৈ যাওঁ মাজতে ক'ৰবাত লুটিয়াওঁ আৰু কিবা এটা মই চাওঁ চাই পিনি মনত পেলাওঁ বা স্মৰণ কৰোঁ বা মনত পেলাবলৈ চেষ্টা কৰোঁ ঠিক তেনেকৈ কৰিছোঁ মোৰ কিবা দুখদায় হ'ব পাৰে ক্ষমা কৰিব কিন্তু মই মেডিটেশ্যনৰ বিষয়ে আজি ক'বলৈ যাওঁতে এনেকৈ সাজতে ক'লোঁ আমাৰ অসমবেগী ৰাখি যায় মোৰ বন্ধু বান্ধৱীসকলে মেডিটেশ্যন কৰি দি গুৰুজনে আদৰ্শমতে কৰক দুইটি অধ্যায় ধ্যান বৰণো আপোনালোকে চপা কৰি লওক বা ফটো মাৰি লওক আপোনালোকে কৈ চাওকচোন ভগৱান কৃষ্ণৰ ৰূপটো আপোনালোকে চিন্তা কৰক ধন্যবাদ মই ইয়াকে কৈছোঁ কিবা যদি দুষ্ট্ৰুটি হৈ ক্ষমা কৰিব নমস্কাৰ